নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ ষ্টুডিঅত মই গীতাশ্রী গোসাইগাঁৱৰ কসুগাঁৱত এক ভয়ংকৰ দুৰ্ঘটনা সোমবাৰে পুৱা ট্ৰাকৰ খুন্দাত মৃত্যু পাঁচ গৰাকী বলবম যাত্ৰীৰ তীব্ৰবেগী ট্ৰাকে মহতিয়ালে বলেৰ' বাহন বলেৰ' পিক আপ ভ্যানত গৈছিল বলবমৰ যাত্ৰীকেইগৰাকী গোসাইগাঁৱৰ কসুগাঁৱৰ মহামায়া মন্দিৰৰ সন্মুখতে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা বাবা ধামত পূজা অৰ্চনা কৰি আহি কসুগাঁও মন্দিৰত পানী ঢালি বলেৰ' পিক আপ ভানত উঠাৰ সময়তে ট্ৰাকে মহতিয়ালে যাত্ৰীকেইগৰাকী নিহতসকল গোসাইগাঁৱৰ এক নম্বৰ হাতীগড় গাঁৱৰ 11 বছৰীয়া জয় ৰায় 20 বছৰীয়া সুক্ৰমণ ৰায় 21 বছৰীয়া বাপী ঘোষ আৰু 22 বছৰীয়া বাসুদেৱ ৰায় চিকিৎসালয়ত মৃত্যু ঘটিছে 26 বছৰীয়া নৱ ঘোষ নামৰ যুৱকজনৰ ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন বলবমৰ নামত একাংশ যুৱ সমাজৰ মাজত চলিছে উচ্ছৃংখলতা ভগৱান শিৱৰ আৰাধনাৰ নামত উত্ৰাৱল হৈ পৰে একাংশ লোক একোখন গাড়ীত পাণ জপা দি আহি ৰাজপথত বিকট চিঞৰ মাৰি মাৰি বলবমলৈ যায় একাংশ উদণ্ড ভক্তই আনহাতে বলবমৰ থলীটো মদ ভাং জোৱাৰ আড্ডা চলায় একাংশ ভক্তৰূপী ভণ্ড যুৱকে তিনিচুকীয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বলবম যাত্ৰীৰ চূড়ান্ত অসভ্যালি উচ্চস্বৰত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈ কোৱাৰ বাবে আৰক্ষীৰ বাহনলৈ নিক্ষেপ কৰিলে শিলগুটি বলবম যাত্ৰীৰ শিলগুটি নিক্ষেপত আঘাতপ্ৰাপ্ত হৈছে পথচাৰী মাকুম আৰক্ষী থানাৰ এলেকাত সংঘটিত এই ঘটনা বলবমৰ বাবে ডুমডুমাত নৱজাতকৰ মৃত্যু ঘটিছে বলবমৰ ফলত সৃষ্টি হোৱা তীব্ৰ যানজঁটত মৃত্যু ঘটিল নৱজাতকৰ যানজঁট নিয়ন্ত্ৰণত ব্যৰ্থ তিনিচুকীয়া আৰক্ষী ডুমডুমাত বলবমৰ ফলত সৃষ্টি হোৱা অত্যাধিক যানজঁটৰ বাবে নৱজাতকটিৰ মৃত্যু যথাসময়ত এম্বুলেঞ্চ চিকিৎসালয় আহি নোপোৱাৰ বাবেই কৰুণ ঘটনা বশিষ্ঠ চাৰিআলি দুনিশা ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী স্কুটিত অহা দুজন যুৱকে মহতিয়ালে যুৱতী এগৰাকী বশিষ্ঠলৈ বলবমলৈ বুলি ওলাইছিল যুৱতীগৰাকী বশিষ্ঠ চাৰিআলিৰ নিচেই সমীপতে গ্ৰীণউড হোটেলৰ সন্মুখত এই ঘটনা গ্ৰীণউড হোটেলত কৰ্ম সম্পাদন কৰি ওলাই অহাৰ সময়তে ভুল পথেদি আহি দুই যুৱকে সংঘটিত কৰিলে এই দুৰ্ঘটনা সুৰাৰ নিচাত আছিল দুয়োজন যুৱক ঘটনা সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে যুৱক দুজনে গুজৰাট স্বাধীনতা দিৱসৰ প্ৰাক্ষণত পুনৰ উৎখাত হাৱালা গেং আৰু বিষ্ণুপল্লী অঞ্চলৰ এটা ঘৰত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হাৱালা চক্ৰটোৰ তিনি সদস্যৰ পৰা জব্দ 44 লাখ টকা ডবকাত মূল্যৱান হাঁচি গছ ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে গোলাঘাটৰ বাতিপৰীয়াৰ পৰা হোজাই লৈ আহি থকা অৱস্থাতে আৰক্ষীয়ে ডবকাৰ ৰাজপথত জব্দ কৰিছে ট্ৰাকখন কেইবাকোটি টকাৰ হাঁচি গছ থকা ট্ৰাকখনৰ পিছত হোজাই আৰক্ষীয়ে ডবকা বন বিভাগক চমজাই দিলে নেষ্টৰ বিজ্ঞানীসহ 13 কৰ্মচাৰী নিলম্বন কৰা হৈছে গৱেষণাৰ সামগ্ৰী যোগান ধৰাৰ নামত সংঘটিত হৈছিলে ডাঙৰ কেলেংকাৰী কিছুদিন পূৰ্বে প্ৰতিষ্ঠানখনত CBI অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল 4জনক কেলেংকাৰী সন্দৰ্ভত এতিয়াও আছে তদন্ত অব্যাহত ৰঙিয়াত চিলনী চোৰৰ সন্ত্ৰাস চলিছে মহিলাৰ ডিঙিৰ পৰা দুই চিলনী চোৰে থপিয়াই নিলে সোণৰ চেইন এখন বাইকত উঠি আহিছিল চোৰ দুটা ঔষধ ক্ৰয় কৰিবলৈ আহি চিলনী চোৰৰ কবলত পৰিল মহিলাগৰাকী ৰঙিয়াৰ এন্টি ৰোডত সংঘটিত হৈছে চুৰীৰ ঘটনা ৰঙিয়া থানাত এজাহাৰ দিছে ভুক্তভোগী মহিলাগৰাকীয়ে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত ঢেকিয়াজুলিত উদ্ধাৰ কৰা হৈছে বৃহৎ অস্ত্ৰ ভাণ্ডাৰ লাইজো ওৰফে লালৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰখিনি প্ৰাক্তন দুৰ্ধৰ্ষ NDFPৰ সদস্য লাইজো ওৰফে লালৰ ঘৰৰ পৰা উদ্ধাৰ কৰা হৈছে সামগ্ৰী তামোলবাৰীৰ পৰা উদ্ধাৰ অস্ত্ৰ শস্ত্ৰখিনি উদ্ধাৰ 10টাকৈ গ্ৰেনেড এটা ৰিভলভাৰ আৰু এটা পিষ্টল মালিগাঁৱৰ বিজি কলনীত এটি মাটি বেদখলৰ ঘটনা মাটি বেদখলৰ চেষ্টা অচিনাকি দুৰ্বৃত্তৰ ভাৰতীয় গুণ্ডা বাহিনীৰ হতুৱাই মাটিৰ গৰাকীক ধমক দি মাটিখিনি নিজৰ দখলত কৰাৰ অভিযোগ ধীৰাজ দাস নামৰ অচিনাকি দুৰ্বৃত্তৰ বিৰুদ্ধে এই বিষয়ত গোচালা আৰক্ষী চকীটো এজাহাৰ দাখিল কৰিছে ভুক্তভোগী আৰক্ষী বিষয়া শংকৰ দাসে বিজেপিৰ ৰাজ্যিক নিৰ্বাচনী কমিটিৰ বৈঠক ৰাজ্যসভাৰ উপ নিৰ্বাচনক লৈ নিৰ্বাচনী কমিটিৰ বৈঠক সোমবাৰে কইনাধৰাৰ অতিথিশালাত অনুষ্ঠিত হ'ব বৈঠক মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল সাংসদ কামাখ্যা প্ৰসাদ আচাৰ লগতে অসমৰ সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজুৱে অংশ ল'ব বৈঠকত দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসলৈ মাজত মাত্ৰ 2টা দিন স্বাধীনতা দিৱসক লৈ প্ৰস্তুতি প্ৰতিখন জিলা সদৰত এতিয়া খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিৱসৰ প্ৰস্তুতি চলাই থকা দেখা গৈছে আনহাতে স্বাধীনতা দিৱসৰ পেৰেডত ব্যস্ত হৈ আছে আৰক্ষী স্কাউটিং গাইডৰ লগতে শিক্ষাৰ্থীসকল স্বাধীনতা দিৱসত যাতে কুটাঘাত কোনো সংঘটিত কৰিব নোৱাৰে তাৰ বাবে দিনে নিশাই সষ্টম হৈ আছে আৰক্ষী মহানগৰীৰ লগতে ৰাজ্যৰ সীমান্তত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে সমগ্ৰ দেশৰ লগতে গহপুৰতো আৰক্ষী প্ৰশাসনৰ ব্যাপক তালাচী অভিযান অব্যাহত আছে কোনো উগ্ৰপন্থী সংগঠনে যাতে কুটাঘাতমূলক কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ বাবে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত গহপুৰ ঘাহিগাঁও হেলেম হাৱাজান আৰক্ষী থানাই নাকা চেকিং বহুৱাই 24 ঘণ্টাই চলাইছে তালাচী অভিযান ৰাজধানী দিল্লীত স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিব টিংখাঙৰ দুগৰাকী শিক্ষাৰ্থীয়ে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসৰ গৌৰৱময় ক্ষণত বিশেষ অতিথি হিচাপে আমন্ত্ৰণ জনাইছে ধমন উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 10ম শ্ৰেণীৰ ছাত্ৰ সাৰংগ দত্ত আৰু কললুৱা দেউৰী গাঁও উচ্চ মাধ্যমিক বিদ্যালয়খনৰ 9ম শ্ৰেণীৰ ছাত্ৰ তৰা দেউৰী
অভিভাবক শিক্ষক হিসাবে কললুয়া দেউৰী গাঁও উচ্চ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী পূৰবী দেউৰীক বাছনি কৰি দায়িত্ব অৰ্পণ কৰা হৈছে ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰণালয়ৰ প্ৰেৰণা শিক্ষক শিক্ষণ কাৰ্যসূচীৰ তৰফৰ পৰা এই সুযোগ লাভ কৰিছে শিক্ষাৰ্থী দুয়োগৰাকীয়ে স্বাধীনতা দিৱস সকলো হস্তম হৈ পৰিছে প্ৰশাসন ৰাজ্যৰ বিভিন্ন ঠাইত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা বেষ্টনী ধেমাজি জিলাতো স্বাধীনতা দিৱসৰ প্ৰাক্ষণত ৰাজপথত সমান্তৰালকৈ অসম অৰুণাচল সীমান্তৱৰ্তী এলেকাসমূহতো চোকা নজৰ ৰাখিছে আৰক্ষী প্ৰশাসনে জালুকবাৰী সমষ্টিত স্বাধীনতা দিৱসৰ প্ৰাক মুহূৰ্তত ৰাজ্য চৰকাৰৰ হৰ ঘৰ তুৰংগা কাৰ্যসূচী জালুকবাৰী সমষ্টিৰ বিজেপিৰ 5 শতাধিক কৰ্মীয়ে মহানগৰীৰ পশ্চিম প্ৰান্তত মটৰ চাইকেলেৰে ৰাষ্ট্ৰীয় পতাকা লৈ ৰাষ্ট্ৰীয় সংগীত বজাই এক বৃহৎ সমদল উলিয়ায় তেজপুৰৰ ঐতিহ্যমণ্ডিত দৰং মহাবিদ্যালয়ৰ পৰা উলিওৱা হয় হৰ ঘৰ তুৰংগা যাত্ৰাটি ৰাজ্য চৰকাৰে গ্ৰহণ কৰা হৰ ঘৰ তুৰংগা কাৰ্যসূচী উপলক্ষে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই ফ্লেগ অফ কৰিলে এই যাত্ৰাৰ আমেৰিকাৰ চিকাগোত ভাৰতৰ স্বাধীনতা দিৱস উদযাপনৰ এই কিছু দৃশ্য 15 আগষ্ট বন্ধ নথকাৰ বাবে 11 আগষ্টত আগতীয়াকৈ চিকাগোৰ নেপাৰভিলত সমূহ প্ৰৱাসী ভাৰতীয় মিলি বিদেশৰ মাটিত পালন কৰিলে স্বাধীনতা দিৱস প্ৰথমবাৰৰ বাবে চিকাগোবাসী অসমীয়া ৰাইজে অসমক প্ৰতিনিধিত্ব কৰি অংশগ্ৰহণ কৰিলে স্বাধীনতা দিৱসৰ পেৰেডত য'ত সকলোৱে অসমীয়া চাদৰ মেখেলা পৰিধান কৰাৰ লগতে সত্ৰীয়া বড়ো তিৱা মিচিং জনগোষ্ঠীৰো জাতীয় সাজপাৰ পৰিধান কৰি পেৰেডত অংশগ্ৰহণ কৰিলে নিগৈ 3 শতাধিক লোকৰ অসম গণ পৰিষদত যোগদান কাৰ্যসূচী অসম গণ পৰিষদৰ সভাপতি ক্ষমা কৰিব অসম জাতীয় পৰিষদত যোগদান কাৰ্যসূচী অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ উপস্থিতিত ৰাজনৈতিক দলটোত গীতাৰ্থ শইকীয়াৰ নেতৃত্বত 3 শতাধিক লোকে কৰিলে যোগদান ডিগবৈ লুইট শিল্পী সমাজ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে এই যোগদান কাৰ্যসূচী উপ নিৰ্বাচনৰ প্ৰাৰ্থিত্বক লৈ বঙাইগাঁও কংগ্ৰেছত সৃষ্টি হৈছে আভ্যন্তৰীণ সংঘাত নতুনকৈ কংগ্ৰেছলৈ অহা ব্ৰজেনজিৎ সিংহক বঙাইগাঁও প্ৰাৰ্থিত্ব দিয়াত বিৰোধিতা কৰিছে দলীয় নেতাকৰ্মীসকলে বিটিচি ডাকো আন্দোলনৰ উকমুকনি সম অধিকাৰ সম উন্নয়ন আৰু সম বিকাশৰ বাৰ্তা লৈ বিটিচিৰ গাদী দখল কৰিছিল প্ৰমোদ বড়োৱে কিন্তু অবড়ো লোকসকলৰ ভূমিৰ সমস্যা হৈয়ে থাকিল আজি কুপতি আৰু বড়ো অবড়োসকলৰ ভূমিৰ সমস্যা কাৰ্যকালত সঠিকভাৱে নোহোৱাৰ বুলি অভিযোগ উত্থাপন হৈছে গোৱালপাৰাৰ জলেশ্বৰৰ পৰা কাটাৰীহাৰালৈকে যোৱা পথৰ দুৰাৱস্থা দেখুৱাইছে বাৰিষাৰ সময়ত ভয়ংকৰ ৰূপ লৈছে এই জৰাজীৰ্ণ পথটোৱে পকী ঢালাই পথৰ তলৰ পৰা অংশিক ভয়ংকৰভাৱে খহিছে মাটি দৃশ্য দেখুৱাইছো যিকোনো মুহূৰ্ততে খহি পৰিব পাৰে পকী ঢালাই পথছোৱা শীঘ্ৰে এই পথটো মেৰামতি কৰি দিবলৈ স্থানীয় লোকে দাবী তুলিছে বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বিগুৰিৰ পৰা দক্ষিণে সোমাই যোৱা পথৰ দুৰাৱস্থা নিবেদন কৰিলে ঠিকে কিন্তু তাৰ পিছতো নিৰ্মাণ কৰা এই পথটোৰ এছোৱা নিৰ্মাণ হ'ল যদিও পথৰ অধিকাংশতে আধা আলতীয়া মাটি তাত পেলাই থৈ যেন দায়িত্ব সামৰিলে ঠিকাদাৰে 12 আগষ্টৰ দিনটো বিশ্ব হাতী দিৱস হিচাপে পালন কাজিৰঙাটো বন বিভাগ আৰু কৰ্বেট ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত কৰা হয় বিশ্ব হস্তী দিৱস হাতীৰ সংৰক্ষণ সজাগতাৰ বাবে প্ৰতি লক্ষ্য ৰাখি প্ৰত্যেক বছৰে বিশ্ব হস্তী দিৱস উদযাপন কৰি অহা হৈছে গহপুৰৰ ধূপাপৰৰ বীৰ শ্বহীদ মুকুন্দ কাকতিৰ স্মৃতি বিজড়িত ঘৰটো সংৰক্ষণৰ আহ্বান কৰা হৈছে আৰু ৰাজ্য চৰকাৰকে আহ্বান জনাইছে শ্বহীদ মুকুন্দ কাকতিৰ পৰিয়ালে শ্বহীদগৰাকীয়ে ব্যৱহাৰ কৰা এখন কাঁহৰ কাঁহী আৰু এটা গিলাচ এতিয়াও সযতনে ৰাখিছে পৰিয়ালটোৱে বাক্সাৰ অঞ্চলিত পানী যোগান আঁচনি নিৰ্মাণৰ নামত হৈছে বৃহৎ দুৰ্নীতি জিলাখনৰ অঞ্চলীৰ বাদুলিপাৰা চুবুৰীত থকা পৰিত্যক্ত এখন আঁচনিত ৰং হানি ঠিকাদাৰে চৰকাৰী ধন আত্মসাত কৰাৰ অভিযোগ ৰাইজৰ বাক্সা জিলাৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অন্তৰ্গত মুছলপুৰ সংমণ্ডলত সংঘটিত হৈছে এই ঘটনা ওপৰত নিৰ্মাণ কৰা হৈছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ পুনৰ নিৰ্মাণ প্ৰকল্পৰ অধীনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আগবঢ়োৱা পুঁজিৰে নিৰ্মাণ কৰা হৈছে নামঘৰটো সোমবাৰে নামঘৰৰ আসন প্ৰতিষ্ঠা কৰাৰ সময়ত উপস্থিত থাকে মন্ত্ৰী অজন্তা নিয়োগৰ লগতে পীতাম্বৰ দেৱগোস্বামী হাজোৰ বামুণী ক্ৰীড়া সন্থাৰ উদ্যোগত স্থানীয় হাইস্কুল খেলপথাৰত চলিছে ফুটবল খেল প্ৰতিযোগিতা খগেন কলিতা আৰু উৰ্মিলা কলিতা কোৱৰণী প্ৰাইজমানী ফুটবল খেল প্ৰতিযোগিতা 2-1 গ'লৰ ব্যৱধানত দামপুৰ ক্ৰীড়া সন্থাই স্পৰ্টছ একাডেমী অফ ৱালকোচেক পৰাজিত কৰিলে 15 আগষ্টত ফুটবল খেল প্ৰতিযোগিতাৰ দ্বিতীয়খন খেলত দলৈ তোলা নয়নজ্যোতি ক্লাব আৰু টি ৱাই ডি চি গোৰেশ্বৰৰ মাজত অনুষ্ঠিত হ'ব খেল মুঠ 14টিকৈ দলে অংশগ্ৰহণ কৰিব এই প্ৰাইজমানী ফুটবল খেল প্ৰতিযোগিতা
Biharor, Jahanabad, Jilar, Mahdumpur, Hukabah, Hotona, Bolbomot, and Kolobolugo, Hakuraki, Hoktor, Potopisto, Korumitu, Kotisello, Kotea, Hotto, Separa, Nogoraki, Luke, Debrenica, Bolbom Poleke, Baba, Hitonat, Mondirot, Locati, Hoktor, Homagom, Hotar, Homote, Eokoton. The Kopaitua Kolkata, the Sikit Chok Horkana Hotekano, Ekotona Hotel Joy to Hotekari Gatakra, who said, Your phone or Tukura Babe Hotekari Senator Rubula Hokem Husile, Kolkata Roki, Kolkata, the RG Car Medical College and Hospital Lot, Sahib of Rupe, Kormota, Sanjay Roy and Morlampotu Hankuri to Kursil in Narokyo Kanto. Kolkata Roki Sorkari Hospital Honor CCTV footage side, Horapalis and Horkana Hotekano Mulo Bijuk Toku. Sikit Chala Probekora Homoate, Bluetooth, earphone, Pindisil, Sanjay Roy and Morlampotu, Ekin to Kotona Piso, Sikit Chala Honor Pro, Lighter Homoswat Sanjay Roy cannot Nasil, Bluetooth, earphone. পিছত কলকাতা আৰক্ষী হত্যাকাণ্ড সংঘটিত হোৱা এই ঘটনাস্থলীৰ অভিযান চলা এই ইয়াৰফোনৰ টুকুৰা উদ্ধাৰ কৰিছিল যাৰ পিছতে লম্পট চৰিত্ৰৰ সঞ্চয়ৰ কৰাত কৰাত পুহৰ আহিছিল সমগ্ৰ আৰক্ষী ঘটনা 9 আগষ্ট কলকাতা আৰ জি কাৰ মেডিকেল কলেজ এণ্ড হস্পিটেলৰ সেমিনাৰ হলৰ ভিতৰতে বুকুৰ চিকিৎসা বিভাগৰ দ্বিতীয় বৰ্ষৰ চিকিৎসক গৰাকীৰ অৰ্ধনগ্ন মৃতদেহ উদ্ধাৰ কৰা হৈছিল এই ঘটনাৰ পিছতে চিকিৎসকসকলে হত্যাকাৰীক কঠোৰ শাস্তি প্ৰদানৰ দাবীতে সাব্যস্ত কৰিছিল উত্তাল প্ৰতিবাদ Bangladesh প্রধানমন্ত্রী পদৰ পৰা পদত্যাগ কৰা নাছিল শেখ হাসিনা পদত্যাগ কৰা বুলি মিছা আৰু মনে হজা প্ৰচাৰ কৰিছিল বাংলাদেশৰ সেনা বাহিনীয়ে বিস্ফোৰক অভিযোগ আনিছে শেখ হাসিনা পুত্ৰ সাজিব জয় সোশ্যাল মিডিয়াত এক যুগে শেখ হাসিনাৰ পুত্ৰ সাজিব জয় দাবী কৰিছে যে মাতৃৰ হৈতে কথা পাতি মই নিশ্চিত হৈছো যে দেখাৰ পূৰ্বে আৰু বৰ্তমানে কোনো ধৰণৰ পদত্যাগ পত্ৰ প্ৰদান কৰা নাই শেখ হাসিনা বাংলাদেশৰ প্ৰধানমন্ত্রী পদৰ পৰা এতিয়ালৈকে পদত্যাগ শেখ হাসিনা কৰা নাই Putra Sajib Ajay, Jor Dabi Jamatri Sheikh Hasina, Bangladesh Pradhanmantri Hoye Ase, Aru Hasina, Sarkar Prakton Bidesh Mantri Mohammad Tauhid Hussain, Sheikh Hasina Bharatole Polayanor Purbe Podotya Kora Boli Montobyo Korisile. Bangladesh Sankorit Hoye Thoka Sampraday Sankor Hokle Udigno, Nobel Bijoy Dr. Mohammad Yunus, Bangladesh Antopolitikalin Sarkar Pradhan Upodesta Mohammad Yunus, Sankhyalogu Hindu Hokolor Hoye Humpare, Milito Hobo Ek Alochona. Hindu, Jubok Hokol, Hiotiako, Poristiti Kului, Alusonar, Babe Amontron, Jonaise, Jubok Hokolok, Mohammed Yunise, Rumba Rebuli, Hokalu Hindu, Jubok Juboti, Rusapon Goton, Hoyte Botokot, Milito Hobo. Shekasina Sorka Potona Besotte de Conod, Bakora, Hokalu Hindu, Nagori Hokol, Dubitor Akromon or Bulihua, is a reportant of Bangladesh, Duka Pasta, Hindu Korupora, Akromon or Kotona Hongkorito Huise. Hindu Hokol, Broadway, Jaton, Hongkotaman or Logote, Hurokanichitokora, Babe, Babosta Hongkori Santa Bordicalin, Sorkare, Legion Goja Bangladesh, Bound, Honjila, Dubitor Akromon or Hindu Nagori Kokol, Hankalagur Akromonoklu, Dick Pokakur is a Bangladesh Hormonogotito, Sorkakone. The Purad Hormonogar Kijala for is a Bangladesh or Yono Provicari, Hormonogar Kijala, the John Bangladeshi Jubaka, Regoraki Bangladeshi Jubati, Rito Zafor Ali, Razia Begum, Bangladesh or Rohingya, Fortnati Hibiro Provot of a Be part of the Hippopic Whistle. Homo Hinita Birutir. My tongue still no high. Oh, Sor Supuria Hokole, log eyes. Strong money. Might and steel. Hey, do the shake, Kora. Amguri Khoragor Ghuraswad Nikhangkha Hoitya Kando Khonibare Nikha Hui Thoka Obosthate Dare Khopiyai Rituporno Gogoi Namor Jubok Janok Nikhangkha Babe Hoitya Bisonot Hui Thoka Obosthate Rituporno Gogoi Sari Jubok Emini Hoitya Korar Obhijog Probin Gogoi Prokhanto Gogoi Rituraj Borua Ajoy Gogoi Namor Sari Jubokor Biruddhe Hoitya Kando Hongorito Korar Obhijog Uthise 5 Agostot Sari Jubokor Biruddhe Rituporno Gogoi Nirmam Babe Prohar Korar Obhijogot Amguri Aroki Thana Dakil Korisile Ezahar অনিবারে ঋতুপর্ণ গগৰ এজাহাৰৰ ভিত্তিতে দুই যুৱকক থানালৈ তলব কৰিছিল যদিও নিখা আৰক্ষী মুকলি কৰি দিছিল দেৱৰে পোৱা স্থানীয় এজন যুৱকে বিছনাতে তেজেৰে লুটৰিপুটৰি হৈ থকা অৱস্থাত ঋতুপর্ণ গগৰ মৃতদেহ উদ্ধাৰ কৰিলে ইতিমধ্যে ঘটনা সংক্ৰান্ত আদামগুৰি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে নগাৰ কাকমাৰী লুমহৰক ঘটনা 11 বছৰীয়া কিখুৰী ঘপিয়াই হত্যাৰ চেষ্টা 22 বছৰীয়া যুৱকৰ নিজৰ ঘৰৰ ভিতৰতে কিখুৰী গৰাকী দাৰে আক্ৰমণ হৰিৰ কেবা ঠাইত উদাৰ খাপত যথেষ্ট বেয়াকৈ আঘাত প্ৰাপ্ত হৈছে অভিযুক্ত ঘৰত তলামাৰি ঘটনাস্থলীৰ পৰা পলায়ন কৰে দারখাপত গুৰুতৰভাৱে আহত কিখুৰী গৰাকী উদ্ধাৰ কৰি কাকমাৰী কাৱৰ ৰাইজে চিকিৎসালয়ৰ ভৰ্তি কৰাৰ পিছত জাজৰি আৰক্ষী ঘটনাস্থলীত উপস্থিত তদন্ত আৰম্ভ কৰাৰ লগতে পলায়ন কৰা যুৱকজনক জালুকুটিত আটক কৰিবলৈ সক্ষম হয় নিগবৰ টিংৰাইড ভাৱ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিলে গৈ টিংৰা হামৰণি পেট্ৰল পাম্পৰ সমীপত নিৰ্মাণৰত কালভাৰ্টত আৰু এই দুৰ্ঘটনা দিগবয় বৰবিলৰ শামল দাস নামৰ বাইক আৰোহীজন তাতে নিহত হোৱাৰ লগতে আহত হৈছে আন এগৰাকী
সোনাৰীৰ দৈনিক বজাৰৰ কৃত্ৰিম বান বাৰিষাৰ বতৰত নিৰ্মাণৰ বাবে পথ খনন কৰা দৈনিক বজাৰৰ সৃষ্টি হৈছে তীব্ৰ কৃত্ৰিম বানৰ পৰিস্থিতিৰ আনহাতে নগৰখনত পৰিকল্পিতভাৱে নলা নৰ্দমা নিষ্কাশন নকৰাৰ ফলতে পানীৰ উপচি পৰিছে কেইবাটাও ৱাৰ্ডৰ পথ আৰু যাৰ ফলত ব্যাপক অসুবিধাৰ সন্মুখীন হৈছে সকলো স্বাধীনতা দিৱসৰ পূৰ্বে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মহানগৰীতো গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী ৰেলপথ নদী পথৰ লগতে মহানগৰীৰ অলিয়ে কলিয়ে কটকটীয়া তালাচী চলাইছে মহানগৰ আৰক্ষীয়ে স্বাধীনতা দিৱসৰ প্ৰাক্ষণত গুৱাহাটী ৰেল ষ্টেচনতো কটকটীয়া নিৰাপত্তা বেষ্টনী তন্নতন্নকৈ পৰীক্ষা কৰা হৈছে ৰেল ষ্টেচনলৈ অহা যাত্ৰীসকলৰ বেগ কোনো যাতে কুটাকাটমূলক কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ ওপৰত ৰখা হৈছে তীক্ষ্ণ নজৰ দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে ধেমাজি জিলা প্ৰশাসনৰ তৰফৰ পৰা চলিছে ব্যাপক আয়োজন আৰক্ষীৰ লগতে বিভিন্ন শিক্ষা অনুষ্ঠানৰ পৰা সভা মুঠ 27টাকৈ দলে ধেমাজিৰ ঐতিহাসিক কছাৰী মৈদামত পুৱাই বিয়লিয়ে চলাইছে পেৰেডৰ অনুশীলন দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে বোকাখাটতো চলিছে ব্যাপক আয়োজন প্ৰস্তুতি বোকাখাট ৰাজহুৱা খেলপথাৰত মহকুমাটোৰ 20খন বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰম্ভ কৰিছে কুচকাৱাজৰ অনুশীলন স্বাধীনতা দিৱসৰ প্ৰাক্ষণত উজনি অসমত ষষ্ঠম সেনা আৰক্ষী আলফা স্বাধীনৰ এটা দল তিনিচুকীয়াত প্ৰৱেশ কৰাৰ তথ্য সদৰি কৰিছে মাৰ্ঘেৰিটা মহকুমা আৰক্ষী বিষয়াই বিদ্ৰোহী সংগঠনটোৰ কুটাঘাতমূলক কাৰ্যকলাপ নিষেধ কৰাৰ উদ্দেশ্যৰে জাগোনৰ স্পৰ্শকাতৰ অঞ্চলসমূহত সেনা আৰক্ষীয়ে তীব্ৰ অভিযান কৰিছে অসম অৰুণাচল সীমান্তত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা টিংকুবানী সংৰক্ষিত বনাঞ্চলতো সেনা আৰক্ষীৰ অভিযানত তীব্ৰতৰ কৰি তোলা হৈছে আৰু স্বাধীনতা দিৱসৰ প্ৰাক্ষণত তেনেধৰণৰ কোনো ঘটনা যাতে সংঘটিত নহয় কুটাঘাটৰ তাৰ ওপৰত তীক্ষ্ণ নজৰ ৰাখিছে সেনা আৰক্ষীয়ে দিগ্বত আলোচনাপন্থী আলফা নেতাৰ সৈতে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ গোপন এক বৈঠক আৰু এই বৈঠকত অসম জাতীয় পৰিষদক আলোচনাপন্থী সংগঠনটোৱে পূৰ্ণ সমৰ্থন জনোৱাৰ ইংগিত দিয়া গৈছে ঝাৰখণ্ডৰ ৰাঁচীত উপস্থিত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা শনিবাৰে নিশা ঝাৰখণ্ডৰ বিজেপিৰ সভাপতি বাবুলাল মাৰাণ্ডী আৰু আজিছুৰ সভাপতি সুদেশ মাহাতোক সাক্ষাৎ কৰিলে ঝাৰখণ্ড বিজেপিৰ নিৰ্বাচনৰ সহ তত্বাৱধায়ক মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত জলসংকটৰ ফলতে তীব্ৰ হাহাকাৰ পৰিস্থিতি বিগত 4 দিন ধৰি চিকিৎসা মহাবিদ্যালয়খনত পানী নাই পানীৰ অভাৱত হাহাকাৰ লাগিছে ৰোগী আৰু অভিভাৱকৰ মাজত এইবাৰ নাহৰকটীয়া গৰাকীবিহীন ঘোঁৰাৰ আতংক গৰাকীবিহীন 3টাকৈ ঘোঁৰা ঘূৰি ফুৰিছে আক্ৰমণত বহুকেইগৰাকী কিশোৰ কিশোৰী আঘাতপ্ৰাপ্ত হৈছে লগতে আহত হৈছে বাইকৰ স্কুটি আৰোহী পিছত নাহৰকটীয়া প্ৰশাসনে বন বিভাগ আৰু স্থানীয় ৰাইজৰ সহযোগত ৰছীৰে ঘোঁৰাকেইটা ধৰিবলৈ সক্ষম হয় শেহতীয়াকৈ আবদ্ধ হৈ থকা এঘোঁৰাকেইটাক বন বিভাগৰ লোকে এখন ট্ৰাকৰ জৰিয়তে ডিব্ৰুগড় মোহনাঘাটৰ বালিচাপৰিত মোকলাই দিয়াৰ ব্যৱস্থা কৰে কলিয়াবৰৰ সোণাৰী কামাখ্যা গাঁৱত বাঘৰ এতিয়া আতংক মাৰ জনাই বাঘ বিচাৰি বন বিভাগৰ সৈতে গাঁৱৰ ৰাইজে চলাইছে অভিযান অঞ্চলটোত অৱস্থান কৰা বাঘক সুৰক্ষিত স্থানলৈ খেদি পঠিয়াবৰ বাবে দেওবাৰে সোণাৰী গাঁৱৰ চৰণীয়া পথাৰৰ পাছফালে অটব্য অৰণ্যত চলিল অভিযান নলবাৰীৰ কেহেৰুৱাত বন্যহস্তীয়ে উপদ্ৰৱ কৰিছে হাতীৰ উপদ্ৰৱত কথমপি প্ৰাণৰক্ষা কেহেৰুৱাৰ ৰঞ্জন ডেকা আৰু খগেন ডেকাৰ পৰিয়ালটোৰ নিশাটোৰ ভিতৰতে 6-7টা হাতীৰ এটা জাকেল অন্নভণ্ড কৰিলে 2টাকৈ পৰিয়ালৰ বাসগৃহ সোণাপুৰৰ টোলগেটৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা একেলগে দুৰ্ঘটনাত পতিত হৈছে 3খনকৈ বাহন শনিবাৰে নিশা টোলগেটৰ সমীপত অবৈধভাৱে পাৰ্কিং কৰাৰ ফলতে দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাত সৌভাগ্যক্ৰমে প্ৰাণৰক্ষা পৰিছে বাহনত থকা আৰোহী চালকৰ নগাঁৱৰ কঠিয়াতলী ৰেং বেঙত ভয়ংকৰ দুৰ্ঘটনা ট্ৰাক আৰু বলেৰ পিক আপ ভেনৰ মাজত মুখামুখি সংঘৰ্ষ দুগৰাকী লোকৰ মৃত্যু ঘটিছে ৰৈ থকা ট্ৰাকৰ পিছফালে খুন্দা ব্ৰইলাৰ মুৰ্গী ভৰ্তি বাহনখনৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে ব্ৰইলাৰ মুৰ্গী ভৰ্তি বাহনখনৰ চালকগৰাকী কাছাৰ ভয়ংকৰ ভূমিস্খলনৰ ঘটনা বান্দৰখাল আৰু বালাচৰা সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলন শনিবাৰে সন্ধিয়া সংঘটিত ভূমিস্খলন শনিবাৰে নিশাৰে পৰা বন্ধ হৈ আছিল এই গোটেই পথছোৱা এতিয়াও শংকিত হৈ আছে বহুজন ৰহাত এসপ্তাহত আধাৰশিলাৰ জোৱাৰ দেখা গৈছে ৰহাত মঙলবাৰে 7টাকৈ পথৰ আধাৰশিলা স্থাপন কৰিলে বুধবাৰে ৰহাত 3টাকৈ পথৰ আধাৰশিলা বৃহস্পতিবাৰে 6টা পথৰ আধাৰশিলা আৰু শুকুৰবাৰে 3টা পথৰ আধাৰশিলা স্থাপনৰ পিছতে পুনৰ একেদিনাই ৰহা পৌৰসভাৰ একেলেকাত 5টা পথৰ আধাৰশিলা স্থাপন কৰিলে ৰহাৰ বিধায়ক শশীকান্ত দাসে পথৰ দুৰৱস্থাৰ বাবে বিহালীৰ বৰালি মৰা গাঁও পঞ্চায়তৰ এৰা গাঁওবাসীয়ে ভুগিছে জমৰ যন্ত্ৰণা অৱশেষত জৰাজীৰ্ণ পথটো গাঁওবাসীৰ সহযোগত অসম ৰাজ্যিক বিজেপিৰ অনুসূচিত জাতি মৰ্চাৰ উপ ৰাজ্যিক সভাপতি চিৰঞ্জীৱ পাঠকে নিজাববীয়াকৈ খৰচ কৰি মেৰামতি কৰিছে বাংলাদেশত সংখ্যালঘু হিন্দুসকলৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে গৰজি উঠিল কৰিমগঞ্জৰ হিন্দু সংগঠন বাংলাদেশত হিন্দুসকলৰ সুৰক্ষাৰ দাবী তুলি হিন্দু ৰক্ষী দলসহ বিভিন্ন সংগঠনে দেওবাৰে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ আৰু বাংলাদেশী মৌলবাদীসকলৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিৰুদ্ধে নলবাৰীত শিক্ষাৰ্থীৰ প্ৰতিবাদ বিশ্ববিদ্যালয়ৰ হেমাহীৰ বাবে নামভৰ্তিত জটিলতাৰ অভিযোগ নলবাৰীৰ কেইবাখনো মহাবিদ্যালয়ৰ শিক্ষাৰ্থীসকলৰ ষাণ্মাসিকৰ ফলাফলত বিসংগতিৰ বাবে বিনামূলীয়া নামভৰ্তিৰ সুযোগ নোপোৱাৰ অভিযোগ প্ৰতিবাদী শিক্ষাৰ্থীৰ
রাজ্য বাজারত আলুর দাম বাড়িছে প্রতি কেজি আলু পঞ্চাশ টাকালে হয়েছে ঢেকিয়াজুলির পাইকারি বাজারত আলুর কুইন্টল দুহাজার নশ টাকা পাইছেগৈ পশ্চিমবঙ্গের আলুভর্তি ট্রাক প্রবেশত বাধা প্রদান করাক লো এসাম অসাধু চক্রই বাজারত আলুর দাম বাড়াইছে অমৃত বৃক্ষ আন্দোলনের একটা বিপরীত ছবি উন্মোচিত হয়েছে ঢেকিয়াজুলির এখন গাঁও পঞ্চায়েতের কার্যালয়ের চৌহদত পঞ্চায়েতের সচিব আর কর্মচারীর চূড়ান্ত গাফিলতির নতুন পা পঞ্চায়েতত কার্যালয় বিনষ্ট হয়ে গেছে রাইজর মাজত বিতরণ করবলে অনা শ গছ পুলি সামগ্রীর ক্রমাৎ বৃদ্ধি পাইছে বন্যহস্তির উপদ্রব সামগ্রীর মাজর রাতে দিন উপরতে বন্যহস্তির মুক্ত বিচর করেছে আতঙ্কর পরিবেশ খাদ্যর সন্ধানত হাতী উলাই আছে সন্ধ্যা লাগিলে কাঠনির উলাই অহা হাতী হাঁসরা বরালি গাঁত চলায় উপদ্রব শিবসাগর ঐতিহাসিক দিশামুখর লিগিরি বাড়ির ব্রহ্মপুত্র চাপরিত সেউজ বিপ্লব গড়ি তুলিছে স্থানীয় লোকসকলে দিশামু গাঁও পঞ্চায়েতের তিনি নম্বর ওয়ার্ডের লোকসকলে অমৃত বৃক্ষ আন্দোলনের অংশস্বরূপে একটা চাপরিত হাড়ি হাড়িক রোপণ করেছে তিন হাজারও অধিক গছপুলি আলফন এটা মিথুঙ্গা দৈমারী পরিয়ালের হত্যার ছাব্বিশটা বছর সম্পূর্ণ হল উনৈশশো আটানব্বই সনের এগারো আগস্টের দিনটি গুপ্ত হত্যার বলি হয়ে প্রাণ হেরুয়াইছিল চিকিৎসক ধরণীধর দাস পত্নীরূপ জ্যোতি শইকীয়া আর মাতৃ তথা ভগ্নী লতিকা কছারিয়ে ছাব্বিশটা বছর অতিক্রম করলে এই অমানবীয় ঘটনার কিন্তু আজিলেক যে চিনাক্ত নহল হত্যাকারী তিনিখনকে তদন্ত আয়োগে গঠন করা হল কিন্তু ন্যায় নাপালে আজি মিথিঙ্গা দৈবাৰীৰ দুর্ভগীয় পরিয়ালটি উনৈশশো আটানব্বই সনের এগারো আগস্ট করুণ স্মৃতি রোমন্থন করবলে বরমার বিভিন্ন অনুষ্ঠানে পালন করলে স্মৃতি চারণ সভা আজিও বরমাবাসী রাইজে গুপ্ত হত্যার বলি হওয়া আলফার প্রচার সচিব মিথিঙ্গা দৈমারী পরিয়ালের হত্যার ন্যায় বিচারে দরঙ্গর পাথরীঘাট শাখা ছাত্র সন্থার বার্ষিক অধিবেশনের মুক্তি সভাত আছো সাধারণ সম্পাদক শঙ্করজ্যোতি বড়ুয়ায় করলে অংশগ্রহণ সভাত অংশ লো শঙ্করজ্যোতি বড়ুয়ার দিল্লী ভ্রমণক ওলোয়া বাতর সন্দর্ভত দিলে প্রতিক্রিয়া ভিঙর ঐতিহ্যমন্দিরের শ্রী শ্রী জগন্নাথ মন্দিরের চৌহদর বৃক্ষরোপণ কার্যসূচী নগাঁর আট অসম বেটালিয়নের ঢিং খ্রাইস্টজ্যোতি বিদ্যালয়ের রাষ্ট্রীয় শিক্ষার্থী বাহিনীর উদ্যোগত অনুষ্ঠিত বৃক্ষরোপণ কার্যসূচীর শুভারম্ভ করলে ঢিং থানার ভারপ্রাপ্ত আরক্ষী বিষয়া অজিত বড়ুয়ে বাহাত্তর চারিআলিত মদন কামদেব দেবালয়ের পথত শতাধিক গছপুলি রোপণ করা হয়েছে ভারতীয় জনতা পার্টির কৃষক মোর্চার উদ্যোগত কমলপুর সমষ্টির বিধায়ক দিগন্ত কলিতার উপস্থিতিত রাজ্যিক কৃষক মোর্চার সাধারণ সম্পাদক রঞ্জিত ভট্টাচার্যয় গছপুলি রোপণ কার্যসূচীত অংশ ললে শিবসাগরের আগশাড়ী শিক্ষা অনুষ্ঠান বিদ্যাভবন ডিমুওয়ালত ইতিবাচক শিক্ষা শিবির নামের এটি বিশেষ কার্যসূচীর আয়োজন বিদ্যালয়খনের ছাত্র ছাত্রীসকলের মানসিক উৎকর্ষ সাধনের উদ্দেশ্যে এই আয়োজন করা হয়েছে চারি আগস্টত আরম্ভ করা নতুন তিনিচুকীয়া দেওবরী সাপ্তাহিক বজারখন অস্থায়ীভাবে বন্ধ ঘোষণা করা হয়েছে এগারো আগস্টের পর কারিকরী বিজুতির অস্থায়ীভাবে সাপ্তাহিক বজারখন বন্ধ করার ঘটনায় আচরিত করে তুলিছে সকলকে তিনিচুকীয়া পৌরসভার এনে কাণ্ডত সরব হয়ে পড়েছে ছাত্র সংগঠনসমূহ পোন প্রথমবার গোয়ালপাড়ার বিশ্ব কনিষ্ঠতম অধ্যাপকের স্বীকৃতি লাভ করা অধ্যাপক সুবর্ণ আইজা কাবারি উপস্থিত হল সৈনিক স্কুলের এই বিশেষ অনুষ্ঠানত অংশগ্রহণ করে ছাত্র ছাত্রীসলের সঙ্গে করলে মত বিনিময় মহানগরীর সোনাইগুলী খেলপথারত অনুষ্ঠিত হয়েছে স্বাধীনতা কাপ ফুটবল খেল প্রতিযোগিতা দেওবারের পাঁচদিনীয় অনুষ্ঠিত এই ফুটবল খেল প্রতিযোগিতা সোনাইগুলী সিং চাং ক্লাবর রূপালী জয়ন্তী বর্ষর সংগতি রাখি আয়োজন করা হয় শিবসাগরত স্বাধীনতা দিবসের সংগতি রাখি অনুষ্ঠিত হয়েছে সাঁতোর প্রতিযোগিতা শিবসাগর জেলা প্রশাসনের উদ্যোগত তথা শিবসাগর সুইমিং সোসাইটির সহযোগ চৰাইদেউ জেলা ভিত্তিক অনুষ্ঠিত করা হয়েছে এই প্রতিযোগিতা প্রতিযোগিতার দুই শতাধিক প্রতিযোগীর অংশগ্রহণ গুয়াহাটির প্রথমবারের অনুষ্ঠিত হয়েছে এন টি পি সির র্যাঙ্কিং আর্চারি টুর্নামেন্ট নেহরু স্টেডিয়ামের আর জি বড়ুয়া স্পোর্টস কমপ্লেক্সত অনুষ্ঠিত প্রতিযোগিতা দহ আগস্টের উনৈশ আগস্টলে হব আর এই প্রতিযোগিতা দেশের প্রায় পাঁচশো খেলুয়ে অংশগ্রহণ করেছে নতুন দিল্লির ভারতীয় কৃষি গবেষণা প্রতিষ্ঠানের প্রধানমন্ত্রী নরেন্দ্র মোদী দেওবারে এশ দহটা উচ্চ উৎপাদনক্ষম জলবায়ু স্থিতিস্থাপক আর জৈব শক্তিশালী জাতের শস্য মুক্তি করলে প্রধানমন্ত্রীগী কৃষক আর বিজ্ঞানীসলের সঙ্গে করলে মত বিনিময় প্রধানমন্ত্রী নরেন্দ্র মোদী জম্মু কাশ্মীরের অনন্তনাগ জেলার কোকেরনাগত ভারতীয় সেনা আর উগ্রপন্থীর মাজত ভয়ঙ্কর সংঘর্ষত শহীদ ভারতীয় সেনার দুগী জওয়ান কোকেরনাগ অঞ্চলের বনাঞ্চলের সন্ত্রাসবাদ বিরোধী অভিযান চলাই থাকার সময়তে সন্ত্রাসবাদীয় তহলদারী দলটির উপর অতর্কিত আক্রমণ করেছিল উগ্রপন্থীর সঙ্গে হওয়া এই সংঘর্ষত দুজন ভারতীয় সেনা শহীদ হয়েছিল এগারী সেনা জন গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছিল আর দুগী সাধারণ নাগরিকও সেনার এটি কম্বিং অপারেশন চলছে ঝাড়খণ্ড রাঁচিত অনুষ্ঠিত হল ঝাড়খণ্ড জনজাতি মহোৎসব রাঁচির বিরসা মুন্ডা সুরণী উদ্যানত অনুষ্ঠিত মহোৎসবত রাজ্যখনের মুখ্যমন্ত্রী হেমন্ত সোরেনে ঢোল বজায় উদযাপন করলে প্রাক্তন বৈদেশিক পরিক্রমা মন্ত্রী কেনাথ পারসিংয়ের দেহাবসান ঘটিল চিকিৎসাধীন অবস্থা তিরানব্বই বছর বয়স স্বাধীনতা দিবসের প্রাক মুহূর্তত বলুকা শিল্পী সুদর্শন পাটনায়কে নির্মাণ করলে সাগরের তীরত প্রধানমন্ত্রী নরেন্দ্র মোদীর হর ঘর তিরঙ্গা কার্যসূচীর এই শ্লোগান প্যারিস অলিম্পিকত ব্রঞ্জৰ পদক অর্জন করে ভোপালত উপস্থিত ভারতীয় পুরুষ হকী দলের খেলুয়েসলক উষ্ম আদরণি জানা হল পাঞ্জাব অমৃতসরত উপস্থিত অলিম্পিকত ব্রঞ্জৰ পদক বিজয়ী ভারতীয় পুরুষ হকী দলক জানা হয়েছে উষ্ম আদরণি ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল
এইটো মাই থান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাই থান ষ্টিল। বাতৰিয়া